everyone. আজি আমি কিছুমান টপিক চাই লম related to international organization. So আমি কিছুমান MCQs আজি ডিসকাস কৰিম. First of all, first question to হৈছে with reference to Asian Infrastructure Investment Bank. Consider the following statements. So নামটো কি আছে Asian Infrastructure মানে infrastructure বুজিলে আমি কি বুজি পাও বিল্ডিংছ হ'ব পাৰে ঠিক আছে ৰেলৱেজ পোৰ্টছ ৱাটাৰৱেজ সো এইবিলাক হৈছে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট বেংক বেসিক্যালি এটো এটা লোন গিভিং ইনফ্ৰাষ্ট্ৰাকচাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ বঢ়াবৰ কাৰণে এটো এটা লোন গিভিং বেংক হয় সো কিছুমান স্টেটমেন্টস আছে আমি ইয়াত চাই লম Asian Infrastructure Investment Bank has more than 80 member nations. Yat koa ase je 80 member nationotke besi members etu organization ba institution to yat ase. Next statement 2 dia ase India is the largest shareholder in AIIB. India yat koa ase je sobotke besi largest shareholder ase India. Statement 3 ase AIIB does not have any members from outside Asia. Statement 3 ইয়াত কোৱা আছে যে যেহেতু ইয়াত নামটো আছে আমাৰ এশিয়ান সো ইয়াত দিয়া আছে যে আউটসাইড এশিয়াৰ পৰা একো মেম্বাৰ্স নাই ওকে সো আমি নাম্বার 1 স্টেটমেন্টটো প্ৰথমতে চাই লওঁ AIIB has more than 80 members. So this statement is correct. Etu statement to correct hoy. More than 80 member nations ase. Then next. India is the largest shareholder in AIIB. India is not the largest shareholder. India sobotke beshi dangor shareholding nai AIIB kar ase amar China ase largest shareholder. India second ot ahe. Then yat ko ase AIIB does not have any members from outside Asia. Okay, first of all ami jodi etu statement to bhalke sao negative statement eta hoy ase etu does not and then any বহুত এক্সট্রিম হৈ আছে স্টেটমেন্ট যে একোৱে মেম্বাৰ্স আউটসাইড এশিয়া নাই সো আমি যদি দেখো এটো এটা রং স্টেটমেন্ট সো আমাৰ স্টেটমেন্ট 3 is wrong statement 2 is wrong so only one AIIB has more than 80 member nations so only number 4 statement one only is correct okay so ইয়াত আমি দেখিছো one only so কিছুমান আমি ডিটেইলস অলপ চাই লম AIIB ৰ ওপৰত AIIB কিমান নেশনস আছে আমি দেখিছো 106 নেশনস আছে so ইয়াত আমি অলৰেডি দেখিছো যে has more than 80 member nations so it is true and correct so কিমান নেশনস কৰ পৰা আছে আমি ইয়াত দেখিলো 42 কৰ পৰা আছে আমাৰ এছিয়ান কন্টিনেন্টৰ পৰা আছে 26 কৰ পৰা আছে ইউৰোপ কন্টিনেন্টৰ পৰা 21 আছে আমাৰ আফ্ৰিকান কন্টিনেন্টৰ পৰা 8 আছে ওশেনিয়া 8 from South America and 1 from North America. 1 North America পৰা কোনটো আছে আমাৰ USA নহয় কোনটো আছে কানাডা ইয়াত চাব কানাডা আছে only 1 from North America. So level কি হয় মানে হিয়তে কেনেকা লোনস প্ৰদান কৰে বা লোনস ৰিজন ওয়াইজ দিয়ে নে ইন্টাৰনেশনাল ওয়াইজ দিয়ে সো আমি ইয়াত দেখিছো ইন্টাৰনেশনাল লেভেলত হিয়তে লোনস দিয়ে এন্ড মাল্টিলেটারাল বিভিন্ন ধৰণৰ টাইপস অফ লোনস দিয়ে দেন হেডকোয়ার্টার্স কোত আছে Beijing, China. India is the second largest shareholder after China. আমি আগৰ স্টেটমেন্টত দেখিছো India is the largest shareholder. So এটো is a wrong statement because আমি ইয়াত দেখিছো China হল সবতকে ডাঙৰ shareholder. Second হৈছে আমাৰ India. Then other members outside Asia আমি যদি দেখো কোন কোন আছে কানাডা আছে যেটো only one from North America যেটো already discuss কৰিছো then France আছে UK আছে যিবিলাক ডাঙৰ আৰু ইম্পৰ্টেন্ট কান্ট্ৰিজ অস্ট্রিয়া আছে বেলজিয়াম ফিনল্যান্ড জার্মানি আছে ইজিপ্ট আছে আৰু রাশিয়া আছে এটো ভালকে মনত ৰাখিব রাশিয়া আছে এটো আৰু most important যেটো হয় জাপান এশিয়ান কান্ট্রি হয় জাপান এশিয়ান কান্ট্রি হয়ও জাপান কিন্তু এটো AIIB member নহয় then again USA এটোৰ member নহয় okay কিছুমান এক্সট্রা আমি চাই লও এশিয়ান ডেভেলপমেন্ট ব্যাংক আগৰটো আমি দেখিছো এশিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ইনভেষ্টমেন্ট ব্যাংক এটো হৈছে এশিয়ান ডেভেলপমেন্ট ব্যাংক এটো এটা ৰিজনাল বডি হয় ৰিজনাল বডি কিয় বিকজ আমি দেখিছো ইয়াত বহুত কন্টিনেন্টৰ পৰা এনেকা নাই এটো ৰিজন স্পেসিফিক হয় আৰু কোনটো ৰিজনত সার্ভ কৰে এছিয়া প্যাসিফিক ৰিজনৰ ষ্টেটস বিলাকত সার্ভ কৰে লোনস দিয়ে মেম্বাৰ্স আৰু ইয়াতো কি দেখা পাইছো আমি মেম্বাৰ্স কৰ পৰা আছে বাহিৰৰ পৰা এছিয়াৰ বাহিৰৰ পৰাও মেম্বাৰ্স এইটো বেংকতো আছে কিমান মেম্বাৰ্স আছে 69 মেম্বাৰ্স আছে
USA and Japan are largest shareholders. USA and Japan হয় সবতকে ডাঙৰ shareholders. Then India আমাৰ member আছে কেতিয়াবা আমাৰ statement আহিব পাৰে India is not a member. So ইয়াত আমাৰ কি হ'ব Asian Development Bankত India is a member. AIIB তো দেখিছো আমি India is member and second largest shareholder. আৰু Asian Development Bankত India is a member হয় আগৰটোত আমি দেখিছো USA and Japan are not shareholders but ইয়াত আমি দেখিছো সিহঁত সবতকে ডাঙৰ shareholder হয় সিহঁতে সবতকে বেছি shareholding আছে এইটো বেংকত দেন চাইনাও এইটোৰ এছিয়ান ডেভেলপমেন্ট বেংকৰ মেম্বাৰ হয় আৰু সিহঁতৰ হেডকোৱাৰ্টাৰ্ছ ক'ত আছে ফিলিপিনছত নেক্সট আমি দেখিছো দ্য ইণ্টাৰনেশ্যনেল ডেভেলপমেন্ট এছ'চিয়েশ্যন এ লেণ্ডিং আৰ্ম অৰ লেণ্ডিং এজেঞ্চি ইজ এডমিনিষ্টাৰ্ড বাই কোনে এডমিনিষ্টাৰ কৰিছে এইটো ইণ্টাৰনেশ্যনেল ডেভেলপমেন্ট এছ'চিয়েশ্যনক কিছুমান ইয়াত দিয়া আছে আমাৰ অপশ্যনছ IBRD ইণ্টাৰনেশ্যনেল বেংক ফৰ ৰিকনষ্ট্ৰাকশ্যন এণ্ড ডেভেলপমেন্ট ইউনাইটেড নেশ্যনছ ডেভেলপমেন্ট প্ৰগ্ৰাম United Nations Industrial Development Organization. So আমি এইটো চাও correct answer আমাৰ কি হ'ব International Bank for Reconstruction and Development. Okay, so আৰু এটা কথা আপোনালোকে গম পায় নে IBRD আৰু এটা নাম কি হয় IBRD আৰু এটা নাম হৈছে আমাৰ World Bank. So basically International Development Association plus IBRD collectively are called World Bank. এইটো আমি ইয়াত দেখিছো IBRD plus IDA is collectively called World Bank আৰু আমি জানো World Bank group বুলি আছে so World Bank group consist of সিহঁতে কিছুমান sister organs আছে তো আমি এইবিলাক চাই লওঁ IBRD ৰ বেসিক্যালি মূলত কাম কি lend কৰা লোন দিয়া তো এইটো হৈছে lending arm of World Bank then IDA International Development যেটো আমি দেখিছো ইন্টাৰনেশ্যনেল ডেভেলপমেন্ট এছ'চিয়েশ্যন এইটোৰ কাম কি অফাৰ্স কনসেশনাল লোনস এণ্ড গ্ৰান্টস টু ৱৰ্ল্ডছ পুৱেৰেষ্ট কাণ্ট্ৰিজ সো যিবিলাক সবতকে পুৱেৰেষ্ট কাণ্ট্ৰিজ হয় বা লিষ্ট ডেভেলপিং কাণ্ট্ৰিজ বা ডেভেলপিং কাণ্ট্ৰিজ সিহঁতক কনসেশনাল লোনস মানে লোনস দিয়া এটা কম ইন্টাৰেষ্ট মানে আমি কি গম পাও লোন দিলে ইন্টাৰেষ্ট এটা দিব লাগে যোনে বড় কৰিছে সো হেইটো ইন্টাৰেষ্টটো কমাই দি সিহঁতে লোন দিয়ে মানে কম ইন্টাৰেষ্ট দিব লাগিব হেনেকা টাইপ সিহঁতে লোন দিয়ে অফাৰ কৰে IDA দেন গ্ৰান্টস দিয়ে গ্ৰান্টস আমি গম পাও এইটো কাইন্ড অফ হেল্প হয় এইটো ঘূৰাই দিব নালাগে সো গ্ৰান্টস আৰু লোনস দিয়ে IDA টু দা পুৱেৰেষ্ট কাণ্ট্ৰিজ দেন আমি দেখিছো ইন্টাৰনেশ্যনেল ফাইনান্স কৰ্পোৰেচন এইটো অৰ্গানাইজেশ্যনৰ কি কাম সিহঁতৰ কাম হৈছে প্ৰাইভেট ইনভেষ্টমেন্ট প্ৰমোট কৰা ক'ত প্ৰমোট কৰা টু দা লিষ্ট ডেভেলপিং কাণ্ট্ৰিজ যিবিলাক পুৱেৰেষ্ট কাণ্ট্ৰিজ সেইবিলাক কাণ্ট্ৰিজ বিলাকত যাতে পাব্লিক প্ৰাইভেট ইনভেষ্টমেন্ট বেছিকে হ'ব পাৰে সো সেই প্ৰাইভেট ইনভেষ্টৰ সিহঁতক এডভাইস কৰা যে তোমালোকে যোৱা তাত গৈ ইনভেষ্ট কৰা তো সিহঁতৰ কাম এইটোৱে হৈছে যে এডভাইস দিয়ে টু প্ৰমোট প্ৰাইভেট ইনভেষ্টমেন্ট দেন নেক্সট মাল্টিলেটাৰেল ইনভেষ্টমেন্ট গ্যাৰেন্টি এজেন্সি আপোনালোকে টাৰ্মস কেইটা চাব টাৰ্মস কেইটা চালে আপোনালোকে আইডিয়া পাই যাব যে কোনটো আৰ্মে বা কোনটো অৰ্গানে কি কাম কৰি আছে সো মাল্টিলেটাৰেল ইনভেষ্টমেন্ট গ্যাৰেন্টি সো প্ৰাইভেট ইনভেষ্টৰ্স যে সিহঁতে গৈ ডেভেলপিং কাণ্ট্ৰিজ বিলাকত বা পুৱেৰেষ্ট কাণ্ট্ৰিজ বিলাকত যে ইনভেষ্ট কৰিব এটা সাৰ্টেন এমাউন্ট অফ ৰিস্ক থাকে ন যে হ'ব পাৰে যে ইকনমি কলাপস হৈ যাব পাৰে বা গভৰ্ণমেন্ট বেংক্ৰাপ্ট হৈ যাব পাৰে সো সিহঁতৰ তেতিয়া ইনভেষ্টমেন্ট বিলাকত ৰিস্কত হৈ যাব সো এইটো আৰ্ম যেটো আছে মাল্টিলেটাৰেল ইনভেষ্টমেন্ট গ্যাৰেন্টি এজেন্সি সিহঁতৰ কি কাম সিহঁতে কি কৰে গ্যাৰেন্টি দিয়ে যোন ইনভেষ্টৰ্স হয় সিহঁতক গ্যাৰেন্টি দিয়ে যে আপোনালোকৰ যেটো ইনভেষ্টমেন্ট আছে হেইটোৰ গ্যাৰেন্টি আমি লৈছো সো কোনোবা ৰিস্ক হলে আমি আপোনালোকক কভাৰ কৰি লম সো এইটো বেসিক্যালি কাম হয় protect investors FDI because ইনভেষ্টৰে যেতিয়া ইনভেষ্ট কৰিব বাহিৰা কাণ্ট্ৰিজ বিলাকত তেতিয়া সিহঁতৰ হেতু ইনভেষ্টমেন্টক আমি FDI বুলি কম ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট বুলি কম সো protects investors যেটো ইনভেষ্টমেন্ট আছে যেটো FDI in foreign countries against political and non-political commercial risk so investors সিহঁতে যাতে লস না খায় আৰু সিহঁতে যাতে ভালকে আৰু বেছি ইনভেষ্ট কৰে হেবোৰ পুৱেৰেষ্ট কাণ্ট্ৰিজ বিলাকত হেতুৰ গ্যাৰেন্টি কোনে লয় সিহঁতৰ ইনভেষ্টমেন্টৰ গ্যাৰেন্টি কোনে লয় মাল্টিলেটাৰেল ইনভেষ্টমেন্ট গ্যাৰেন্টি এজেন্সি সো বেসিক্যালি এটো এটা গ্যাৰেন্টি গিভিং এজেন্সি হয়
Then International Center for Settlement of Investment Disputes. So আমি ইয়াত again যদি আমি দেখো ইনভেষ্টমেন্ট ডিসপিউট সেটেলমেন্ট বডি হয় বেসিক্যালি। সো কেতিয়াবা ইনভেস্টৰ যোনটো মানুহ আছে প্ৰাইভেট অৰ্গেনাইজেশ্যন যোন আছে সিহঁতে যেটো এফডিআই কৰি আছে বা ইনভেষ্টমেন্ট কৰি আছে পুৱেৰেষ্ট কান্ট্ৰিজ বিলাকত ডেভেলপিং কান্ট্ৰিজ বিলাকত। তো তেতিয়া সেইবোৰ কান্ট্ৰিজৰ লগত বা সেইটো গভৰ্ণমেন্টৰ লগত কেতিয়াবা সিহঁতৰ কেতিয়াবা ক্লেশ হ'বই পাৰে, ক্লেশ অফ ইণ্টাৰেষ্ট হ'বই পাৰে, ৰিগাৰ্ডিং টেক্সেশ্যন হ'ব পাৰে, টেক্স প্ৰপ'জেলছ হ'ব পাৰে, কিছুমান পলিচিজ হ'ব পাৰে যে সিহঁতৰ ইনভেষ্টমেণ্ট ইমান ভাল প্ৰফিট হোৱা নাই। চ' সিহঁতে যদি লছ খায় বা যদি সেনেকা সিহঁতৰ ইনভেষ্টমেণ্ট লৈ প্ৰব্লেম বা ৰিস্ক হৈ যায় তেতিয়া আৰু সেইটো যদি ডিস্পিউটৰ ডিস্পিউট হৈ যায় সেইটো গভৰ্ণমেন্টৰ মাজত আৰু প্ৰাইভেট ইনভেষ্টৰৰ মাজত, তেতিয়া এইটো সেটেল কোনে কৰিব? এইটো আমাৰ ইণ্টাৰনেশ্যনেল চেণ্টাৰ ফৰ সেটেলমেন্ট অফ ইনভেষ্টমেন্ট ডিস্পিউট। চ' আকৌ আমি চাই লওঁ কিছুমান আমাৰ যিটো অৰ্গানছ আমি এতিয়া ডিছকাছ কৰিছো IBRD এণ্ড IDA সিহঁতক কালেক্টিভলি কি বুলি কোৱা হয়? দ্য ৱৰ্ল্ড বেংক। আৰু আমি জানো দ্য ৱৰ্ল্ড বেংকৰ কিমান সিহঁতে গ্ৰুপ আছে, 5টা অৰ্গানছ আছে বা আৰ্মছ আছে। IBRDৰ কাম হয় লোন দিয়া, IDAৰ কাম হৈছে সিহঁতেও লোন দিয়ে, কনচেশনাল লোনছ দিয়ে, কম ইন্টাৰেষ্টত লোন দিয়ে আৰু গ্ৰান্টস দিয়ে টু দ্য ৱৰ্ল্ডছ পুৱেৰেষ্ট কান্ট্ৰিজ। ইণ্টাৰনেশ্যনেল ফিনান্স কৰ্পৰেশ্যন বেচিকেলি এডভাইচ দিয়ে প্ৰাইভেট ইনভেষ্টৰ্ছবোৰক যে তোমালোকে যোৱা আৰু সেইবোৰ কান্ট্ৰিজত গৈ ইনভেষ্ট কৰা। দেন মাল্টিলেটাৰেল ইনভেষ্টমেণ্ট গ্যাৰেণ্টি এজেঞ্চি ইনভেষ্টমেণ্ট গ্যাৰেণ্টি কৰে যোনবোৰ প্ৰাইভেট ইনভেষ্টৰ্ছ আছে সিহঁতৰ ইনভেষ্টমেণ্টটো সিহঁতে গ্যাৰেণ্টি কৰে। চ' ইট ইজ এ গ্যাৰেণ্টি গিভিং এজেঞ্চি। দেন ইণ্টাৰনেশ্যনেল চেণ্টাৰ ফৰ সেটেলমেন্ট অফ ইনভেষ্টমেণ্ট ডিস্পিউটছ। চ' বেচিকেলি এইটো অৰ্গানৰ কাম কি? ডিস্পিউট যদি হৈ থাকে প্ৰাইভেট ইনভেষ্টৰ আৰু সেইবোৰ বেলেগ ফৰেন কান্ট্ৰিজৰ মাজত য'ত ইনভেষ্টৰ কৰিছে য'ত ইনভেষ্টমেণ্ট কৰিছে ইনভেষ্টৰে, তেতিয়া কি হয় সিহঁত এইটো যিটো ICSID ইণ্টাৰনেশ্যনেল চেণ্টাৰ ফৰ সেটেলমেন্ট অফ ইনভেষ্টমেণ্ট ডিস্পিউট সিহঁতৰ কাম কি? ডিস্পিউট সেটেল কৰা বিটুইন দ্য পাৰ্টিজ আমাৰ ইয়াত কোন? যোন ইনভেষ্টৰ আছে আৰু যোন কান্ট্ৰি আছে য'ত ইনভেষ্টৰে ইনভেষ্টমেণ্ট কৰিছে। ওকে, চ' নেক্সট আমি যাওঁ মোৰ অন ৱৰ্ল্ড বেংক। আমি কিছুমান চাই লওঁ ৱৰ্ল্ড বেংক কেতিয়া ফৰ্ম হৈছিলে? 1944ত। আৰু ৱৰ্ল্ড বেংকৰ লগত আৰু এটা অৰ্গেনাইজেশ্যন ফৰ্ম হৈছিলে, সেইটো হৈছে আমাৰ IMF ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড। আৰু কোন কনফাৰেন্সত ফৰ্ম হৈছে? ব্ৰেটন উডছ কনফাৰেন্স। দেন ৱৰ্ল্ড বেংকৰ কি কাম? ৱৰ্ল্ড বেংকৰ বেচিকেলি কাম হৈছে লোন দিয়া টু দ্য পুৱেৰেষ্ট কান্ট্ৰিজ, ডেভেলপিং কান্ট্ৰিজ, এমাৰ্জিং মাৰ্কেটছ বা এমাৰ্জিং ইকনমিজ আমি কাক বুলি কওঁ? যোন যোন কান্ট্ৰিজ মানে গ্ল'বেলি সিহঁতে নিজকে এটাচ কৰি লৈছে বা এক্সপৰ্ট সেনেকা কৰি আছে বা সিহঁতৰ ইকনমিটো সেনেকা ডেভেলপ হৈ আছে, মানে কিছুমান কেৰেক্টাৰিষ্টিক্স আছে সিহঁতৰ ইকনমিত অফ এ ডেভেলপড ইকনমিৰ কিছুমান কেৰেক্টাৰিষ্টিক্স সিহঁতৰ ইকনমিত দেখা পোৱা গৈ আছে, সেইবোৰ হৈছে আমাৰ এমাৰ্জিং মাৰ্কেট। চ' ব্ৰিক্স যেনেকা এক্সাম্পল, BRICS আমি গম পাওঁ, বি মানে ব্ৰাজিল, আৰ ৰাছিয়া, আই ইণ্ডিয়া, চি চাইনা, এছ ফৰ চাউথ আফ্ৰিকা। চ' এইবিলাকক আমি এমাৰ্জিং মাৰ্কেটছ বুলি কওঁ। চ' এমাৰ্জিং মাৰ্কেটছ কি ডিছকাছন কৰিলো যে যোনবোৰ মাৰ্কেটত বা যোনবোৰ ইকনমিজ বা যোনবোৰ কান্ট্ৰিজত কিছুমান আমি কেৰেক্টাৰিষ্টিক চাব পাৰো অফ ডেভেলপড ইকনমি, মানে সিহঁতে ডেভেলপ হৈ আছে, সিহঁতৰ ইকনমিটো প্ৰগ্ৰেছ হৈ আছে, তো সেইবোৰক এমাৰ্জিং মানে উঠি আছে, গ্ৰ' হৈ আছে, তো এমাৰ্জিং মাৰ্কেটছ বুলি কওঁ। চ' বেচিকেলি ৱৰ্ল্ড বেংকৰ কাম কি? এইবোৰ এমাৰ্জিং মাৰ্কেটছ, এমাৰ্জিং ইকনমিজ, পুৱেৰেষ্ট কান্ট্ৰিজ যিবিলাক আছে, LDCs, লিষ্ট ডেভেলপমেণ্ট কান্ট্ৰিজ, ডেভেলপিং কান্ট্ৰিজ, সিহঁতক লোন দিয়া। আৰু কেনেকা টাৰ্ম? মোষ্টলি লং টাৰ্ম লোনছ যে ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱাৰ কাৰণে লোনছ দিয়ে, যাতে ইকনমি গ্ৰ' হয় সেইটো কাৰণে লোনছ দিয়ে, লং টাৰ্ম হয়। আৰু ৱৰ্ল্ড বেংকৰ আৰু এটা পাৰ্থক্য যিটো IMF-ৰ পৰা, সেইটো হৈছে ৱৰ্ল্ড বেংকে যিটো লোন দিয়ে not only to the member countries, to the non-member countries as well. But IMF-ত যদি আমি দেখো it gives loan only to the member countries. IMF-এ কাক লোন দিয়ে?
অনলি মেম্বাৰ কাণ্ট্ৰিজক দিয়ে সেইটো ৰিচ হ'ব পাৰে পুৱাৰ হ'ব পাৰে বাট ৱৰ্ল্ড বেংকৰ যিটো মেইন ফ'কাছ সেইটো ক'ত আছে টু দ্য পুৱাৰেষ্ট কাণ্ট্ৰিজ ডেভেলপিং কাণ্ট্ৰিজ এমাৰ্জিং মাৰ্কেটছ এমাৰ্জিং কাণ্ট্ৰিজ সেইবিলাকত ৱৰ্ল্ড বেংকৰ মেইন প্ৰাইমেৰী ফ'কাছ বাট আমাৰ IMFৰ ফ'কাছ লোন দিয়া অনলি টু দ্য মেম্বাৰ কাণ্ট্ৰিজ এতিয়া গতিকে এইটো আমাৰ ৰিচ হ'ব পাৰে পুৱাৰ হ'ব পাৰে এমাৰ্জিং হ'ব পাৰে LDC হ'ব পাৰে বাট মেম্বাৰ হ'ব লাগিব বাট ৱৰ্ল্ড বেংকৰ সেনেকা নহয় মষ্টলি কাক দিয়ে পুৱাৰ কাণ্ট্ৰিজ বিলাকক দিয়ে ৰিচ কাণ্ট্ৰিজ যদি সেনেকা দৰকাৰ পৰে দিব পাৰে বাট মেইন ফ'কাছ পুৱাৰ কাণ্ট্ৰিজ চ' এইটো পাৰ্থক্যটো আপোনালোকে ভালকে মন কৰি ৰাখিব নেক্সট দ্য গ্লোবেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি এইটো এটা স্কিম হয় এইটো কাৰ স্কিম হয় স্টেটমেন্ট 1 দিয়া আছে ASEAN initiative to upgrade infrastructure in Asia and financed by credit from the ADB second statement আছে World Bankor collaboration হয় to promote PPP investment public private investment public private partnership investment in complex infrastructure and mobilize private sector and institutional investors capital third segment UNCTAD funded initiative that seeks to finance and facilitate infrastructure in the world so first statement ইয়াত কৈছে ASEANৰ ইনিচিয়েটিভ হয় ASEANৰ এটা উদ্যোগ হয় কিহৰ কাৰণে এছিয়াত যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হ'ব পাৰে আৰু ক্ৰেডিট আমি মানে লোন ক'ৰ পৰা ল'ব পাৰো ADB যিটো আমি দেখিছো এছিয়ান ডেভেলপমেন্ট বেংক তো এইটো কৈছে যে গ্লোবাল ফেচিলিটি ইয়াত কোৱা হৈছে যে ASEANৰ ইনিচিয়েটিভ হয় বাট ইট ইজ এ ৰং ষ্টেটমেন্ট এইটো ASEANৰ ইনিচিয়েটিভ নহয় নেক্সট আমি দেখিছো ৱৰ্ল্ড বেংকৰ কোলাবৰেশ্যন হয় ৱৰ্ল্ড বেংকৰ এইটো এটা স্কিম হয় যাতে পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ যাতে প্ৰমোট কৰিব পাৰি আৰু মোৰ প্ৰাইভেট ইনভেষ্টমেন্টছ যাতে আমি বা প্ৰাইভেট ইনভেষ্টৰ্ছ সিহঁতৰ যিটো কেপিটেল আছে পইচা আছে সেইটো যাতে পুৱৰেষ্ট বা ডেভেলপিং কাণ্ট্ৰিজত যাতে ইনভেষ্ট কৰিব পাৰে সেইটো কাৰণে এইটো স্কিম চ' দিছ ইজ দ্য কাৰেক্ট আনচাৰ নাম্বাৰ 2 ৱৰ্ল্ড বেংকৰ এইটো এটা ইনিচিয়েটিভ হয় ৱৰ্ল্ড বেংক কলাবৰেশ্যন টু প্ৰমোট পাব্লিক প্ৰাইভেট partnership investment in complex infrastructure যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ পুৱাৰ কাণ্ট্ৰিজত যাতে ডেভেলপ হ'ব পাৰে তো সেইটো কাৰণে ৱৰ্ল্ড বেংকৰ এইটো এটা উদ্যোগ হয় এইটো গ্লোবাল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি so world bank collaboration to promote PPP investment in complex infrastructure and mobilize private sector and institutional investors capital যাতে private sector আৰু institutional investor যেনেকা ADB হ'ব পাৰে আমাৰ AIIB হ'ব পাৰে বা যিকোনো মানে ইনষ্টিটিউচন হ'ব পাৰে যোনে মানে ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰমোচনৰ কাৰণে লোন দিয়ে সেইবিলাকক বা প্ৰাইভেট সেক্টৰ সিহঁতক মোবিলাইজ কৰা বা সিহঁতক নাজ কৰা যে তোমালোকে যোৱা আৰু পুৱাৰ কাণ্ট্ৰিজ বিলাকত গৈ ইনভেষ্ট কৰা চ' গ্লোবেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি হৈছে ৱৰ্ল্ড বেংকৰ এটা স্কিম অ'কে চ' কাৰেক্ট আনচাৰ আমাৰ নাম্বাৰ 2 ইয়াত আমি দেখিছো ৱৰ্ল্ড বেংকৰ এইটো স্কিম আনচাৰটো দেখিছো ৱৰ্ল্ড বেংকৰ স্কিম হয় কমপ্লেক্স ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড মোবিলাইজ প্ৰাইভেট সেক্টৰ এণ্ড ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছ কেপিটেল অ'কে চ' কিছুমান আমি চাই লওঁ অন GIF মানে ইয়াত গ্লোবেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিৰ ওপৰত চ' কেতিয়া ইন্ট্ৰডিউচ হৈছে ৱৰ্ল্ড বেংকে ইন্ট্ৰডিউচ কৰিছে এইটো ইন 2014 চ' কিহৰ কাৰণে আমি অলৰেডি দেখিছো মোবিলাইজ কৰিবৰ কাৰণে ৰিচোৰ্চেছ অফ প্ৰাইভেট ইনভেষ্টৰ্ছ যোনবোৰ আছে সিহঁতৰ ওচৰত বহুত ৰিচোৰ্চেছ আছে কেপিটেল হ'ব পাৰে লেবাৰ হ'ব পাৰে চ' সেইবোৰ যিটো ৰিচোৰ্চ আছে সিহঁতৰ ওচৰত সেইটো যাতে সিহঁতে পুৱাৰ কাণ্ট্ৰিজ বা ডেভেলপিং কাণ্ট্ৰিজত যাতে সিহঁতে প্ৰমোট কৰে বা ইনভেষ্ট কৰে সেইটো কাৰণে এইটো গ্লোবাল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি ৱৰ্ল্ড বেংকে ইন্ট্ৰডিউচ কৰিছিলে চ' টু মোবিলাইজ ৰিচোৰ্চ অফ প্ৰাইভেট ইনভেষ্টৰ্ছ মাল্টিলেটাৰেল লেণ্ডিং ইনষ্টিটিউচনছ আমি মাল্টিলেটাৰেল লেণ্ডিং ইনষ্টিটিউচন এটা দেখিছো AIIB so to promote infrastructure development in emerging market and developing economies basically সেইটোৱে যে প্ৰাইভেট ইনভেষ্টৰ আৰু মাল্টিলেটাৰেল যিটো লেণ্ডিং ইনষ্টিটিউচন হয় সিহঁতক নাচ কৰা বা সিহঁতক কোৱা যে তোমালোকে যোৱা আৰু সেইবোৰ ইমাৰ্জিং ইকনমিজ ডেভেলপিং ইকনমিজত গৈ ইনভেষ্ট কৰা চ' এইটোৱে আমাৰ স্কিম গ্লোবেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি স্কিম হৈছে ৱৰ্ল্ড বেংকৰ চ' এইটোৱে হৈছে সিহঁতৰ মেইন ফ'কাছ অ'কে নেক্সটত আমি যাওঁ যদি
World Development Report is an annual publication of World Development Report to annual publication কি হয় আপোনালোকে মন কৰি ৰাখিব এইটো annual publication হয় World Development Report কোন ইনষ্টিটিউট কোন অৰ্গেনাইজেচনৰ হয় UNDP যেটো United Nations Development Program IBRD অলৰেডি আমি দেখিছো IBRD এইটো কি হয় World Bank IBRD plus IDA collectively called World Bank or IMF so আমাৰ আনসারটো কি হ'ব World Development Report কাৰ হয় publication IBRD ইয়াত আমাৰ দিয়া আছে IBRD অলৰেডি আমি ডিসকাস কৰিছো IBRD ৰ ওপৰত লেন্ডিং আৰ্ম হয় অফ World Bank okay next which of the following was not a sub index of World Bank ইয়াত কিছুমান ইনডেক্স দিয়া আছে সো আমি ইয়াত চাম যে কোনটো সাব ইনডেক্স নহয় World Bank ৰ because statement 1 দিয়া আছে ইয়াত maintenance of law and order paying taxes registering property so আমাৰ কৈছে যে ইয়াত statement 1 ত কৈছে maintenance law and order maintenance কৰা কাৰণে এটো এটা ইনডেক্স কৈছে then paying tax pay কৰিব কৰা এটো এটা ইনডেক্স নেক্সট হৈছে registering property যদি কোনোবাই ইনভেস্ট কৰিব বিচাৰে কোনোবাই মানে যেটো ইজ অফ ডুইং বিজনেস অৰ বেসিক্যালি এটো ইনডেক্স হয় সো যদি কোনোবাই বিজনেস স্টার্ট কৰিব বিচাৰে কোনো এটা কান্ট্ৰিত তো হেতু কান্ট্ৰি প্ৰপাৰ্টি ৰেজিস্টাৰ কৰিবলৈ কাৰণে কিমান টাইম লাগে তো হেতু এটা ইনডেক্স হয় World Bankৰ so আমাৰ আনসাৰ কি হ'ব registering property এটো is a correct option paying taxes correct option but then ইয়াত কৈছে যে not a sub index আপোনালোকে ভালকে চাব যদি ইয়াত স্টেটমেন্টটো এনেকা হল হতেন যে which of the following is a sub index of World Bank তেতিয়া আমাৰ paying tax registering property এইবিলাক আমাৰ correct option হলেতেন but ইয়াত আমাৰ কৈছে যে which of the following was not a sub index কোনটো নহয় so কোনটো নহয় maintenance of law and order to নহয় is not a sub index of World Bank so correct option হৈছে আমাৰ number 1 maintenance of law and order is not a sub index of World Bank যেটো ease of business doing report যেটো ওলাইছিলে হিহতে হেতুৰ sub index নহয় আৰু যদি which of the following is a sub index of World Bank তেতিয়া আমাৰ number 2 and 3 would be the correct option but ইয়াত আমাৰ সুধিছে কি not a sub index so number 1 is the correct answer okay so ইয়াত again আমি চাও অলপ was কৈছে ইয়াত because আমি জানো World Bank এতিয়া stop কৰি দিছে publishing of the ease of doing business report to so হেতু কাৰণে ইয়াত was বুলি লিখা আছে okay so ইয়াত আমি দেখিছো number 1 maintenance of law and order is the correct option so sub index আমি কিছুমান চাইলো কোনবোৰ sub index আছিল World Bankৰ ease of doing business reporter starting a business start কৰিব কাৰণে কিমান টাইম লাগিছে কি ৰেজিস্টাৰ কৰিব লাগিছে কেনেকা ৰেজিস্টাৰ কৰিব লাগিছে কি ডকুমেন্টস লাগিছে সো এইবিলাক এটা ইনডেক্স আছিল কনস্ট্ৰাকচন পাৰমিট কিমান দিন লাগিছে কেনেকা পাৰমিটটো লৈছে সো হেতু হৈছে কনস্ট্ৰাকচন পাৰমিট then getting electricity property register paying taxes trade across borders resolving insolvency so trade it across borders আৰু এটা and next হৈছে resolving insolvency so এইবিলাক হৈছে sub index of World Bank so ইয়াত আমি দেখিছো যে maintenance of law and order কোটো ইয়াত নাই indexত নাই okay so next in the ease of doing business report 2020 India was placed at 2020 report যেটো আমাৰ last report আছিলে of World Bank ease of doing business report কাৰ আছিলে World Bank report so এটো 2020 report এটো India কোনটো প্লেসত আছিলে 2020 ত আছিলে 63rd প্লেসত okay so 63 আমি দেখিছো 2019 ত কিমান আছিলে 77 so 14 places down from 77 position আমি দেখিছো যে 63rd ত আহি গৈছিলে মানে ইমপ্ৰুভ কৰিছিলে ঠিক আছে 2019 ত 77 position আছিলে but আমি দেখিছো যে 2020 ত ইমপ্ৰুভ কৰি 14 places ইমপ্ৰুভ কৰি কোত গুছি গৈছে 63rd rankত গুছি গল World Bank announced discontinuation of ease of doing business report on September 21 এইটো ডেটটো আপোনালোকে মনত ৰাখিব কেতিয়াবা আহি যাব পাৰে okay next global economic prospects is published periodically by global economic prospect এইটো কোনে ৰিপৰ্টটো উলাই সো কোনে পাবলিশ কৰে options ইয়াত আছে the Asian Development Bank the World Bank the US Federal Bank global economic prospects is published periodically by
কোনটো অৰ্গেনাইজেশ্যনে গ্লোবাল ইকনমিক প্ৰস্পেক্টছ পাব্লিছ কৰে এছিয়ান ডেভেলপমেণ্ট বেংক নে ৱৰ্ল্ড বেংক নে US ফেডাৰেল বেংক চ' US ফেডাৰেল বেংক অবভিয়াছলি নহ'ব দেন এছিয়ান ডেভেলপমেণ্ট বেংকৰ ৰিপৰ্ট এনেকা নাই চ' আমাৰ কোনটো বাকী ৰৈ গৈছে আমাৰ ৱৰ্ল্ড বেংক চ' এইটো ৱৰ্ল্ড বেংকে পাব্লিছ কৰে গ্লোবাল ইকনমিক প্ৰস্পেক্টছ চ' কিহৰ কাৰণে পাব্লিছ কৰে এইটো আমি চাই ল'ম World Bank publish করে কিহৰ কাৰণে This report of the World Bank group examines global economic prospects with special focus on emerging market and developing economies basically World Bank এইটো কিহৰ কাৰণে মানে পাব্লিছ কৰে World Bank এনালাইজ কৰে World Bank চাই যে emerging যিটো ইকনমিজ আছে বা ডেভেলপিং ইকনমিজ আছে সিহঁতৰ গ্ৰোথ ষ্টেটাছ কেনেকা ডেভেলপমেণ্টৰ ষ্টেটাছ কেনেকা গ্ৰ' হৈ আছে কিমান গ্ৰ' হৈছে সেইবোৰ এনালাইচিছ কৰিব কাৰণে এইটো ৰিপৰ্টটো ওলোৱা হয় চ' ৰাইট আনচাৰ ইজ ৱৰ্ল্ড বেংক নেক্সট দ্য ছেকেণ্ড লাৰ্জেষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড নেক্সট টু USA এনেকা যেতিয়া কুৱেশ্যন থাকিব আপোনালোকে এটা বস্তু ভালকে মনত ৰাখিব যে this question is asked regarding GDP nominal. So, eta ase GDP by purchasing power parity hisabe amar eta rank ulai aru GDP nominal hisabe eta rank ulai. So, yat jitu hudise the second largest economy in the world next to USA. Yat kuntu khetrot hudise GDP nominal. The second largest economy in the world next to USA is কি হ'ব আমাৰ চাইনা হ'ব সো জিডিপি নমিনাল কি হয় জিডিপি নমিনাল মানে আমাৰ গ্ৰোথটো যেতিয়া ক্যালকুলেট হয় ইনক্লুডিং দ্য কারেন্ট প্রাইসেস দ্যাট ইজ ইনক্লুডিং ইনফ্লেশন জিডিপি নমিনাল মানে কারেন্ট প্রাইসেস অফ গুডস এন্ড সার্ভিসেস আর ক্যালকুলেটেড ইনক্লুডিং ইনফ্লেশন ইজ জিডিপি নমিনাল আৰু আমি গম পাওঁ যে জিডিপি ৰিয়েল যেটো হয় জিডিপি ৰিয়েল ইজ current prices of goods and services minus inflation etu hoise amar GDP real and GDP nominal includes calculation of inflation also and GDP real ot inflation minus hoi jay so eyat jetu question ase the second largest economy in the world next to USA GDP nominal so USA er pisot kutu ase China but iyat jodi সুধে যে আমাৰ লাৰ্জেষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড ইন টাৰ্মছ অফ জিডিপি পিপিপি মানে জিডিপি আমাৰ পাৰ্চেজিং পাৱাৰ প্যাৰিটি এইটো হাইয়েষ্ট হৈছে আমাৰ চাইনা আৰু সেকেন্ড হৈছে USA থাৰ্ড হৈছে ইণ্ডিয়া ইয়াত হৈছে সেকেন্ড লাৰ্জেষ্ট ইকনমি জিডিপি নমিনেল ইন টাৰ্মছ অফ নমিনেল ইজ USA দেন চাইনা ইয়াত আমাৰ ইণ্ডিয়া GDP nominal terms of India fifth ahe GDP PPP purchasing power parity hisabot amar India ahe third okay so right answer is China the second largest economy in the world next to USA is China China is the second largest economy after USA in terms of GDP nominal যেটো already discuss কৰিলো nominalot inflation ও calculate হয় inflation যেটো prices of goods and services ot inflation to থাকে and first in terms of GDP PPP India is third in terms of GDP PPP already discuss কৰিছো and fifth in terms of GDP nominal PPP to কি হয় আমি আগৰ slides বিলাকত চাম okay statement purchasing power parity exchange rates are calculated by comparing prices of the same baskets of goods and services in different countries of the world. Then, number 2 statement, in terms of PPP dollars, India is the 6th largest economy in the world. Okay. So, in terms of PPP dollars, India is not the 6th largest, India is the 5th largest economy in the world. So, number 2 is not correct. আৰু statement 1 আমি দেখিছো purchasing power parity exchange rates এটো এটা exchange rate এটা rate হয় PPP are calculated কেনেকা calculate হয় by comparing prices of same baskets of goods and services in different countries of the world মানে purchasing power parity যেনেকা আমি গম পাওঁ যে এটা exchange rate আছে ডলাৰ আৰু ইণ্ডিয়া ৰুপি যেনেকা
$1 equal to 80 rupee আমি এনেকে ক'ব পাৰো এক্সচেঞ্জ ৰেট সো পিপিপি এটা এক্সচেঞ্জ ৰেট থাকে সো পিপিপি ইণ্ডিয়ান এক্সচেঞ্জ ৰেট যেটো বৰ্তমান এতিয়া 23 হৈ আছে 23 is the PPP exchange rate so ইয়াত কৈছে are calculated by comparing same basket of goods and services in different countries of the world so this statement is correct so only one is the correct option because PPP dollar jitu India is the fifth largest economy in the world number 1 is the correct so PPP কি এটো এটা index হয় used to measure and calculate the economic productivity and standard of living between countries okay PPP to কি হয় for example এটা মানুহ আছে ইণ্ডিয়াত কিমান ইনকাম কৰি আছে 15 lakhs আৰু মানুহ এটা আছে ফৰেনত ইনকাম কিমান কৰি আছে 50 lakhs সো আমি কবই পাৰো যে 50 lakhs বেছি হ'ব 15 lakhsতকে বাট এটো এনেকা নহয় PPP টার্মস কি করে PPP যেটো পারচেজিং পাওয়ার প্যারিটিয়ে আমার এক্সাক্ট রেট টু উলিয়াই দিয়ে যে ইন্ডিয়ান রুপিজৰ টার্মসত কিমান হ'ব একচুয়ালি হেতু পয়সা সো আমি যদি PPP এক্সচেঞ্জ রেট টু ইউজ কৰো বেসিক্যালি কি হ'ব 50 lakhs ডিভাইডেড বাই আমি গম পাও $1 equal to 80 rupees 50 lakhs আমি ডিভাইড কৰিম বাই 80 into 23 কৰিম 23 যেটো আমাৰ PPP এক্সচেঞ্জ ৰেট হৈছে সো আমি চাম যে 14 lakhs মান ওলাইছে সো আমি গম পাও যে 14 lakhs কি হ'ব কমে হ'ব আমাৰ 15 lakhsৰ পৰা ইণ্ডিয়াৰ পৰা প্লাস আমি জানো যে বাহিৰৰ দেশৰ স্ট্যান্ডার্ড অফ লিভিং যদি ইউৰোপিয়ান কান্ট্রিজ হয় বা USA ফর এক্সাম্পল US আমি লৈ লওঁ তাত আমাৰ স্ট্যান্ডার্ড অফ লিভিং হাই হয় আমি জানো তাত মেডিকেল এক্সপেন্সেস বহুত বেছি সো cost of living high standard of living high তো যদি কোনোবাই ইণ্ডিয়াত 15 lakhs পাই আছে হি তাতকে বেছি হে ভাল লাইফ বা তাৰ কাৰণে যথেষ্ট 15 lakhs is more বাট যোনে 50 lakhs USA পাই আছে তাৰ কাৰণে বস্তু হেনেকা কষ্টলি হৈ আছে সাপোজ আমি যদি ইণ্ডিয়াতে লো ইণ্ডিয়াত স্টেটস আমি চাও যে ভ্যারি কৰে ফৰ এক্সাম্পল কোনোবাই আসামত যদি 25,000 মান মান্থলি ইনকাম হৈ আছে আৰু কোনোবাই হ'ব পাৰে বেংগালুৰুত 50,000 মান্থলি ইনকাম হৈ আছে বাট আমি গম পাও যে বেংগালুৰুত বস্তুবিলাক কষ্টলি বেছি স্ট্যান্ডার্ড অফ লিভিং হাই কষ্ট বেছি থাকিব কাৰণে লাইফ লিভিং কৰিব কাৰণে কষ্ট বেছি সো হেতু কম্পাৰেটিভলি আমাৰ অসমত যদি কোনোবাই 25,000 পাই থাকে তো ফেয়াৰলি ঠিক আছে আমি চলাব পাৰো বিকজ আমাৰ ইমান কষ্ট নহয় ইয়াত that is PPP so PPP is a macroeconomic index used to measure and calculate the economic productivity and standard of living between countries again big mac index বুলি আছে হেতুৱে PPP বুজাবলৈ হেল্প কৰে ফৰ এক্সাম্পল যদি আমি ইণ্ডিয়াত 110 টকাত বাৰ্গাৰ পাই আছো হেতু PPP এক্সচেঞ্জ ৰেট লগালে আমি গম পাম যে এটা বাৰ্গাৰ হেতু সেম বাৰ্গাৰ USA আমি 200 টকা হৈ আছে সো বিকজ তাত কষ্ট অফ লিভিং বেছি খৰচা বেছি স্ট্যান্ডার্ড অফ লিভিং হাই সো ইণ্ডিয়াত কম্পাৰেটিভলি আমি কম দামত হেতু পাই আছো সো দ্যাট ইজ PPP এটো কেনেকা ক্যালকুলেট কৰিব লাগে PPP টু next most international agencies which fund development programs in India on intergovernmental bilateral agreements mainly provide মানে ডেভেলপমেন্ট প্রোগ্রামস চলাব কাৰণে যদি ইন্টারন্যাশনাল অর্গানাইজেশন বুৰে লোন দিয়ে আমি গম পাও যে কোনবোৰ ইন্টারন্যাশনাল অর্গানাইজেশনস বুৰে লোন দিয়ে যেনেকা IMF ওয়ার্ল্ড ব্যাংক ADB AIIB তো হিহঁতে যেতিয়া লোন দিয়ে ইণ্ডিয়াত তেতিয়া কেনে ধৰণৰ লোন দিয়ে Statement 1 technical assistance 2 soft loans 3 grants 4 food assistance so options আছে ইয়াত 2 and 4 2 আছে 1 2 3 are correct 3 আছে 1 2 4 are correct so number 1 আমি কব পাৰো technical assistance হয় technical assistance দিয়ে to the developing economies যাতে তোমালোকে লোৱা assistance লোৱা আমাৰ পৰা help লোৱা technical বা modern technology লোৱা আৰু develop কৰা economy then soft loan মানে interest to কমাই দি loans আগবঢ়োৱা মানে interest তোমালোকে কম দিয়া আৰু loans লোৱা for long term
আৰু তোমালোকৰ ইকনমিটো ডেভেলপ কৰা। দেন গ্ৰান্টছ যিটো আমাৰ হেল্প হয়, আমাৰ ঘূৰাই দিব নালাগে, সেইটো হয়। চ' আমি দেখিছো অপশ্যন 1, 2, 3 কাৰেক্ট। ফুড এচিষ্টেঞ্চটো আমি সেনেকা ক'ব নোৱাৰো যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে এইটো নিদিয়ে। চ' 4 ইজ not the correct option. 1, 2 and 3 কোনটো হ'ব? number 2 option 1, 2 and 3 are correct. 1, 2, 3 are correct. Next, regarding IMF, International Monetary Fund, which of the following statement is correct? It grants loans to any country. It grants loans to any developed country. It grants loans to member countries only. আমি আগতে ডিসকাস কৰিছো IMF আৰু World Bankৰ পাৰ্থক্য। তো grant loans to any country নহব, because এইটো কোনে কৰে? World Bank কৰে। It grants loans to any developed country, এইটোও নহব। World Bankও সিমান ডেভেলপ কাণ্ট্ৰিক নিদিয়ে সেনেকে ক'ব নোৱাৰো, দৰকাৰ পৰিলে দিব পাৰে, বাট মেইনলি ফ'কাছ World Bankৰ poorest countries বিলাকত। Then it grants loans to member countries only. So this is the correct option. It grants loans to কাক দিয়ে? Only member countries. But World Bank এনেকা নহয়, member plus non-member countries বোৰক দিয়ে। So correct option is it grants loans to member countries only. It grants loans to member countries only. The IMF was conceived, আমি গম পাওঁ IMF আৰু World Bank একেলগে আহিছিল কেতিয়া? July 1944 Bretton Woods কনফাৰেন্সত। IMF loans কিহৰ কাৰণে দিয়ে? To help member countries tackle balance of payment difficulties, মানে গভৰ্ণমেন্টৰ এতিয়া যে আমি জানো গভৰ্ণমেন্টে লোনছ লয় বাহিৰৰ কাণ্ট্ৰিজৰ পৰা, ইনষ্টিটিউচনছৰ পৰা। তো যেতিয়া গভৰ্ণমেন্টে বেংক্ৰাপ্ট হৈ যায় বা ফৰেন কাৰেন্সি, ফৰেন ৰিজাৰ্ভ যেতিয়া কমি যায় বা শেষ হৈ আহিছে, বেংক্ৰাপ্ট হৈ গৈছে, গভৰ্ণমেন্টে এতিয়া পে কৰিব পৰা নাই সেই যিবোৰ লোনছ লৈছে বাহিৰৰ পৰা, সেইবোৰ লোনছ যেতিয়া গভৰ্ণমেন্টে দিব পৰা নাই, ঘূৰাই দিব পৰা নাই, ফৰেন ৰিজাৰ্ভছ আমাৰ শেষ হৈ গৈছে বা কমি গৈছে, যিটো এতিয়া শ্ৰীলংকাৰ হৈ গৈছে, গভৰ্ণমেন্টে বেংক্ৰাপ্ট হৈ গৈছে, সিহঁতে সেইবোৰ লোনছ যিটো লৈছে বাহিৰা দেশৰ পৰা বা ইনষ্টিটিউচনবোৰৰ পৰা ঘূৰাই দিবলৈ সামৰ্থ্য এতিয়া নাই সিহঁতৰ, বেংক্ৰাপ্ট হৈ গৈছে গভৰ্ণমেন্টে, তেতিয়া বেলেঞ্চ অফ পেমেন্ট সিহঁতৰ ক্ৰাইচিছ ফেচ কৰে, তেতিয়া মানে সিহঁতৰ ৰিজাৰ্ভছ নাই মানে পেমেন্ট কৰিবৰ কাৰণে। চ' বেলেঞ্চ অফ পেমেন্ট ক্ৰাইচিছ বুলি কয় এইটো। So IMF loans are meant to help member countries tackle balance of payment difficulties, stabilize economies and restore sustainable economic growth, যিটো আমাৰ ইণ্ডিয়াও ল'ব লগীয়া হৈছিলে এটা টাইমত। IMFৰ পৰা লোন ল'ব লগা হৈছে, আমি 3বাৰ লৈছো IMFৰ পৰা লোন, তেতিয়া বেংক্ৰাপ্ট হৈ যোৱা নাই, বাট অলমষ্ট আহি গৈছিলে এনেকা এটা টাইম যেতিয়া IMFৰ পৰা আমাৰ লোন ল'ব লগা হৈছে বেলেঞ্চ অফ পেমেন্ট ক্ৰাইচিছৰ কাৰণে। চ' বহুত গোল্ড আমাৰ ইণ্ডিয়াই এনেকা দিব লাগিছিলে মৰ্টগেজ হিচাপে বা কোলেট্ৰেল হিচাপে, তেতিয়া আমি IMFৰ পৰা লোন লৈছিলো টু ষ্টেবিলাইজ ইকনমি, বিকজ ইণ্ডিয়া চাইনা ৱাৰ হৈছিলে, ইণ্ডিয়া পাকিস্তান ৱাৰ হৈছে, চ' যথেষ্ট ট্ৰেজাৰী আমাৰ ড্ৰেইন হৈছিলে। চ' তেতিয়া ইণ্ডিয়াই প্ৰব্লেম ফেচ কৰিছিলে, যিটো আমাৰ ইম্পৰ্ট বেছি হৈ আছিলে আৰু আমাৰ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভছো ইমান নাছিলে, চ' তেতিয়া আমাৰ IMFৰ পৰা লোন ল'ব লগা হৈছিলে। দেন প্ৰেজেণ্টলি IMFৰ কিমানটা মেম্বাৰ্ছ আছে? 190। তাৰ মানে IMFে কাক কিমান কাণ্ট্ৰিজবোৰক লোনছ দিয়ে? 190 মেম্বাৰ কাণ্ট্ৰিজবোৰক লোন দিয়ে। আৰু কিহৰ কাৰণে দিয়ে? এগেইন বেলেঞ্চ অফ পেমেন্ট ক্ৰাইচিছ যদি হৈ থাকে, ইকনমি ষ্টেবল কৰিবৰ কাৰণে, বিকজ বেলেঞ্চ অফ পেমেন্ট যদি আমাৰ গভৰ্ণমেন্ট যদি দেউলীয়া হৈ আছে, তেতিয়া কি হ'ব? অবভিয়াছলি ইকনমি চলাবৰ কাৰণে প্ৰব্লেম হ'ব। ইম্পৰ্ট বেছি যদি হৈ থাকে, এক্সপৰ্ট কম হৈছে, তেতিয়া আমাৰ বেলেঞ্চ অফ পেমেন্ট ক্ৰাইচিছ হ'ব, তেতিয়া আমাৰ ডেফিচিট ক্ৰিয়েট হ'ব। তো এইবোৰ যাতে ৰেষ্টৰ কৰিব পাৰে, সেইটো কাৰণে IMFে লোন দিয়ে। নেক্সট, which of the following organizations publishes World Economic Outlook? কোনে এইটো পাব্লিছ কৰে? ইয়াত দিয়া আছে the IMF, the United Nations Development Fund, the World Economic Forum, the World Bank. আনসাৰ হ'ব আমাৰ the IMF. IMFে পাব্লিছ কৰে এইটো World Economic Outlook ৰিপৰ্টছ। IMFে কি ৰিলিজ কৰে? গ্লোবেল ফিনান্সিয়েল ষ্টেবিলিটি ৰিপৰ্ট আৰু এটা ফিস্কেল ষ্টেবিলিটি ৰিপৰ্ট আছে, সেইটো আমাৰ RBIয়ে ৰিলিজ কৰে।
দেন ওয়ার্ল্ড ব্যাংকে কি রিপোর্ট পাবলিশ করে গ্লোবাল ইকোনমিক প্রসপেক্টস ওয়ার্ল্ড ডেভেলপমেন্ট রিপোর্ট ইজ অফ ডুইং বিজনেছ ৰিপৰ্টো আছিল এতিয়া ডিছকণ্টিনিউ কৰিলে 2021 2020 লাষ্ট ৰিপৰ্ট আছিলে দেন ৱৰ্ল্ড ইকনমিক ফৰাম যিটো ইয়াত আছে ৱৰ্ল্ড ইকনমিক ফৰাম কি পাবলিছ কৰে গ্লোবাল কম্পিটিটিভনেছ ৰিপৰ্ট দেন UNDP যিটো আমাৰ ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট ফাণ্ড পাবলিছ কৰে ৱৰ্ল্ড ডেভেলপমেণ্ট ৰিপৰ্ট which economist has been appointed as economic counselor and director of the IMF মানে আমাৰ International Monetary Fundৰ research department কোন economist appoint কৰা হৈছে so obviously আমি গম পাও সবে গীতা গোপীনাথ next the Doha development agenda fourth ministerial conference আসলে এটা আপোনালোকে ministerial কোন নম্বৰ মিনিষ্ট্ৰিয়েল কনফাৰেন্স আছে এইটো মনত কৰি ৰাখিব ভালকে অফ দ্য WTO মানে আমাৰ ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন ৱাজ অৰ্গেনাইজড অন হোৱাট ইছ্যুজ কি ইছ্যুজৰ ওপৰত আমাৰ দোহাৰ ডেভেলপমেণ্ট এজেণ্ডা আছিলে চ' ইছ্যুজ ৰিলেটেড টু এগ্ৰিকালচাৰৰ ওপৰত আছিলে নে এক্সপৰ্টছ ফ্ৰম ডেভেলপিং কাণ্ট্ৰিজ ট্ৰেড ইন চাৰ্ভিচেছ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি চ' কিহৰ ওপৰত ইছ্যুজবোৰ আছিলে আমি চাওঁ ইছ্যুজ ৰিলেটেড টু এগ্ৰিকালচাৰ চ' দোহাৰ ডেভেলপমেণ্ট এজেণ্ডা কিহৰ ওপৰত আছিলে ইছ্যুজ ৰিলেটেড টু এগ্ৰিকালচাৰ নেক্সট what does agreement on agriculture of WTO seen in news includes so agreement on agriculture WTO এটো হয় এটো কিহৰ ওপৰত include কি কৰে market access domestic support export competition anti dumping and compensatory duties আমি অলপ ভালকে চালে গম পাই যাম বিকজ WTO মানে কি ট্ৰেড কৰিব কাৰণে ট্ৰেড যাতে ভালকে হ'ব পাৰে বিটুইন দ্য কাণ্ট্ৰিজ এমং দ্য নেশ্যনছ চ' এইটো কাৰণে WTO গঠন কৰা হৈছিলে চ' মাৰ্কেট এক্সেছ হ'ব পাৰে ডমেষ্টিক ছাপৰ্ট হ'ব পাৰে এক্সপৰ্ট কম্পিটিশ্যন হ'ব পাৰে চ' 1 2 and 3 ইজ দ্য কাৰেক্ট আনচাৰ বিকজ এইটো ট্ৰেডৰ লগত ৰিলেটেড বাট এণ্টি ডাম্পিং এণ্ড কম্পেনচেটৰী ডিউটিজ ৰিলেটেড টু টেক্স so 1 2 and 3 is the correct answer basically option 1 1 2 and 3 next what is not true about WTO so it was established on 1st January 1995 it encourages trade among member countries it originated from the Uruguay round of multilateral trade agreements it has brought in liberalization of trade number 1 statement jodi saw it was established on 1st January 1995 A2 is a correct statement. It encourages trade among member countries. Yes. It originated from the Uruguay round of multilateral trade agreements. It was correct. It has brought in liberalization of trade. It is not true. আমি হেনেকা নোৱাৰি যে পুৰা লিবাৰেলাইজেশ্যন আনিছে বাট ট্ৰাই কৰি আছে চ' নম্বৰ 1 2 3 কাৰেক্ট হ'ব is not true আমাৰ it has brought in liberalization of trade it is not true বাকি তিনিটা আমাৰ কাৰেক্ট হ'ব আমি এনেকা উলাই ল'ব লাগিব কোনটো ষ্টেটমেন্ট সবতকে বেছি মানে এপ্ৰোপ্ৰিয়েট হ'ব পাৰে ৰিগাৰ্ডিং দা কুৱেশ্চনটো চাই আমাৰ ষ্টেটমেন্টটো উলাই ল'ব লাগে কোনটো মানে ৰং ষ্টেটমেন্ট ইয়াত okay so it has brought in liberalization of trade is the wrong statement বা আমাৰ যেটো correct answer যেটো হৈছে what is not true about WTO it has brought in liberalization of trade is the answer next in the context of which of the following do you sometimes find the terms amber box blue box and green box in the news এইবোৰ তিনিটা terms আছে amber box blue box আৰু green box তো এইবোৰ related to trade আৰু কিহৰ লগত কোনটো ইনষ্টিটিউচনৰ লগত জড়িত আছে এটো WTO ৰ লগত বেসিক্যালি এম্বাৰ বক্স ব্লু বক্স গ্ৰীন বক্স কি হয় কিছুমান কন্ডিশনস হয় যে নেশনস বোৰ বা ষ্টেটস বোৰ যোনটো আছে যে যাতে ট্ৰেড টু হ্যাম্পাৰ নহয় ট্ৰেড যাতে ডিস্টৰ্ট নহয় among the nations এনেকা যাতে নহয় যে কোনোবা ষ্টেট বেছি বেনিফিট লৈ আছে কোনোবা কান্ট্ৰি কম বেনিফিট পাই আছে সো এনেকা যাতে নহয় হেতু কাৰণে তিনিটা বক্স আছে সো তিনিটা বক্সত কি আছে বেসিক্যালি গ্ৰীন বক্সত কি থাকে যে কিছুমান পলিচিজ হ'ব পাৰে স্কিমছ হ'ব পাৰে কান্ট্ৰিজ বিলাকত সো হেবোৰ কান্ট্ৰিজ মানে
সেইবোৰ স্কিমছ হ'ব পাৰে যোনটো ট্ৰেড ডিষ্টৰ্ট নকৰে, ট্ৰেড হেম্পাৰ নকৰে। চ' সেইবোৰ ক'ত আহে? গ্ৰীণ বক্সত। দেন এম্বাৰ বক্সত কি আহে? যে কোনোবা কাণ্ট্ৰি ছাবচিডি দিব পাৰে নিজৰ প্ৰডাকশ্যন ক্ষেত্ৰত, দেন ডাইৰেক্ট বেনিফিট টেক্স দিব পাৰে। চ' সেইবিলাক ক'ত আহে? এম্বাৰ বক্স। মানে WTOৰ হয় এম্বাৰ বক্সত যে তোমালোকে এইবিলাক কমাই দিয়া, মানে কণ্ডিশ্যন থাকে, তাত লিমিট থাকে। চ' সেইবোৰ ক'ত? পলিচিজ অফ দ্য গভৰ্ণমেণ্ট ক'ত আহিব? এম্বাৰ বক্সত। মানে এইটো এটা মানে এটা থাকিব পাৰে যে ট্ৰেড ডিষ্টৰ্ট কৰিব পাৰে। চ' সেইটো কাৰণে WTOয়ে কি কৰে? লিমিটেশ্যনছ বহাই দিয়ে যে আৰু সেইবোৰ ক'ত আহে? এম্বাৰ বক্সত আহে। এণ্ড ব্লু বক্স ইজ দ্য এম্বাৰ বক্স উইথ কণ্ডিশ্যনছ। এগেইন ব্লু বক্সত আৰু বেছি ট্ৰেড ডিষ্টৰ্শ্যন কৰিবৰ কাৰণে স্কিম থাকে যোনবিলাক এফেক্ট কৰিব পাৰে, হেম্পাৰ কৰিব পাৰে ট্ৰেড। ত' সেইবোৰো লিমিট কৰিবৰ কাৰণে WTOয়ে ব্লু বক্সটো আনিছে। চ' ইয়াত আমি দেখিছো WTO learning subsidies that do not distort trade or at most cause maximum distortion, minimum distortion fall in the green box. মানে যোনবোৰ ছাবচিডিজ হ'ব পাৰে বা গভৰ্ণমেণ্ট পলিচিজ হ'ব পাৰে যোনে ট্ৰেড ডিষ্টৰ্ট নকৰে, ট্ৰেডক হেম্পাৰ নকৰে, মানে দুটা পাৰ্টিজ যোনে ট্ৰেড কৰি আছে হেম্পাৰ নহয়। ত' সেইবোৰ ক'ত আহিব? গ্ৰীণ বক্সত। দেন এগেইন subsidies that distort trade and production fall in the amber box. যোনবোৰ ছাবচিডিজ আছে, বেচিকেলি আমাৰ যিটো তিনিটা বক্স আছে ইজ ৰিগাৰ্ডিং ছাবচিডি, যিটো গভৰ্ণমেণ্টে ছাবচিডি দিয়ে সেইবোৰৰ ওপৰত এম্বাৰ বক্স, ব্লু বক্স এণ্ড গ্ৰীণ বক্স। চ' গ্ৰীণ বক্সত আমি দেখিছো যিবোৰ ছাবচিডিজ ট্ৰেড ডিষ্টৰ্ট নকৰে। এম্বাৰ বক্সত ট্ৰেড ডিষ্টৰ্ট কৰিব কৰা মানে আছে, বাট দেন সেইটো কাৰণে যাতে কম হয় ডিষ্টৰ্ট ট্ৰেডটো, এইটো কাৰণে WTOয়ে কি কৰে? লিমিট বহাই দিছে। আৰু কিমান লিমিট দিছে? 5% ফৰ ডেভেলপিং 5% ফৰ ডেভেলপড কাণ্ট্ৰিজ আৰু 10% হ'ব ফৰ ডেভেলপিং কাণ্ট্ৰিজ। যে ছাবচিডিজ বিলাকত কিমান ছাবচিডিজ দিব পাৰে লিমিট বহাই দিছে WTOয়ে। আৰু সেইবোৰ ক'ত আহে? এম্বাৰ বক্সত। 5% হৈছে ফৰ ডেভেলপড, 10% হৈছে ফৰ ডেভেলপিং। দেন ইণ্ডিয়াই আমি গম পাওঁ যে MSP দিয়ে ইণ্ডিয়াই টু মানে প্ৰটেক্ট দ্য ফাৰ্মাৰ্ছ, আৰু যাতে সিহঁতৰ যাতে ভালকে সিহঁতে ইনকাম কৰিব পাৰে। বিকজ ইণ্ডিয়া গভৰ্ণমেণ্টৰ কি আছিলে যে ডাবল কৰিব ফাৰ্মাৰ্ছৰ ইনকাম। চ' সেইটো কাৰণে আমাৰ ইণ্ডিয়া গভৰ্ণমেণ্টে MSP দিয়ে, মিনিমাম ছাপৰ্ট প্ৰাইচ দিয়ে। চ' সেইটো ক'ত আহে? আমাৰ এম্বাৰ বক্সত। এইটো আপোনালোকে ভালকে মনত ৰাখিব, এম্বাৰ বক্সত MSP আহে। দেন ব্লু বক্স ইজ দ্য এম্বাৰ বক্স উইথ কণ্ডিশ্যনছ, যিটো ট্ৰেড আমাৰ ডিষ্টৰ্ট কৰিব পাৰে। চ' সেইবিলাক ক'ত আহে? সেইবিলাক ছাবচিডি ক'ত আহে? আমাৰ ব্লু বক্সত। অ'কে, most favored nation clause under GATT. আমি জানো WTOৰ আগৰ যিটো অৰ্গেনাইজেশ্যন আছিলে সেইটো হৈছে GATT. চ' most favored nation মানে কি? বেচিকেলি ইয়াত হ'ব most favored to all countries. আমি এইটো নামটো চাই ভাবিব পাৰি যে most favored nation হ'ব পাৰে যে যিকোনো এটা নেশ্যনক ফেভাৰ কৰা বেচিকেলি, বাট সেইটো নহয়। এইটো যদি কোনোবা এটা আমি কাণ্ট্ৰি ট্ৰেডৰ কাৰণে যদি ফেভাৰ কৰোঁ, সেইটো আমি বেনিফিট বাকী সব কাণ্ট্ৰিজবোৰকো দিব লাগিব। চ' most ফেভাৰ টু অল নেশ্যনছ। নেক্সট, উৰুগুৱে ৰাউণ্ড পাৰ্টেইনছ টু। উৰুগুৱে ৰাউণ্ডটো কিহৰ কাৰণে আছিল? বাৰ্থ অফ WTO টো উৰুগুৱে ৰাউণ্ডত আহিছিল, যিটো আমি আগত অলৰেডি দেখিছো। এইটো ইট অৰিজিনেটেড ফ্ৰম উৰুগুৱে ৰাউণ্ড অফ মাল্টিলেটাৰেল ট্ৰেড এগ্ৰিমেণ্টছ। তাৰ আগতে আমাৰ GATT আছিলে। অ'কে, in which of the following groups are all 4 countries members of G20? G20 member countries কোনটো গ্ৰুপত ইয়াত আছে এক্সেক্টলি? তো ইয়াত আমি দেখিছো আৰ্জেণ্টিনা, মেক্সিকো, সাউথ আফ্ৰিকা এণ্ড টাৰ্কি মেম্বাৰ কাণ্ট্ৰিজ আহে। বিকজ আমি জানো নম্বৰ 2ত মালয়েছিয়া নাই, এণ্ড নম্বৰ 3ত আমাৰ ছিংগাপুৰ বা সাউথ কোৰিয়া সিহঁত নাই। চ' নম্বৰ 1 ইজ দ্য কাৰেক্ট অপশ্যন। এইটো আমাৰ UPSCৰ কুৱেশ্যন, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ পৰা আহিছে। নেক্সট, গ্লোবাল কম্পিটিটিভনেছ ৰিপৰ্ট, গ্লোবাল জেণ্ডাৰ গেপ, ট্ৰেভেল এণ্ড টুৰিজম কম্পিটিটিভ ৰিপৰ্ট কোনে পাব্লিছ কৰে? আমাৰ ৱৰ্ল্ড ইকনমিক ফৰাম। WEF মানে ইয়াত ৱৰ্ল্ড ইকনমিক ফৰাম। ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনছ কনভেনশ্যন নম্বৰ 138, 182 ৰিলেটেড টু চাইল্ড লেবাৰ। আৰু আমাৰ ইণ্ডিয়াও চিগনেটাৰী হয় এইটো কনভেনশ্যনৰ।
138 আৰু 182 child labor. Next, which of the following is not related with UN, United Nations? Multilateral Investment Guarantee Agency আমি দেখিছো World Bankৰ এটা আর্ম হয়, এজেন্সি হয়। ইন্টারন্যাশনাল ফাইন্যান্স কর্পোরেশনৰ এটা এজেন্সি হয়। ইন্টারন্যাশনাল সেন্টার ফর সেটেলমেন্ট অফ ডিসপুটসও এটা ওয়ার্ল্ড বেংকৰ এজেন্সি হয়। সো এইবিলাক ইউনাইটেড নেশনছৰ আন্ডাৰত আহে, বাট বেংক অফ ইন্টাৰনেশ্যনেল সেটেলমেন্টস এইটো নাহে। সো ইট ইজ দ্য কারেক্ট আনসার নাম্বার 3। বেংক অফ ইন্টাৰনেশ্যনেল সেটেলমেন্টছৰ কাম কি? বেসিক্যালি হেডকোয়ার্টার ক'ত আছে? বেজেল নর্মস বুলি আমি গম পাওঁ, ফিনান্সৰ লগত ৰিলেটেড। RBI বেজেল নর্মস সুইজাৰলেণ্ডত হেডকোয়ার্টার্স ক'ত আছে? বেজেল, সুইজাৰলেণ্ড। কি মানে কিহৰ কাৰণে? ইট ফষ্টাৰ্ছ ইণ্টাৰনেশ্যনেল মনিটাৰী এণ্ড ফিনান্সিয়েল কোঅপাৰেশ্যন এণ্ড চাৰ্ভছ এজ বেংক ফৰ চেন্ট্ৰেল বেংকছ। আমাৰ সব যিমান কাণ্ট্ৰিজ আছে সিহঁতৰ চেন্ট্ৰেল বেংক আছে, আৰু সেইবিলাক চেন্ট্ৰেল বেংকৰো চেন্ট্ৰেল বেংক আছে, সেইটো হৈছে আমাৰ BIS। সো তাত আমাৰ বেসিক্যালি যাতে ফিনান্সিয়েল ক্রাইসিস নহয়, গ্লোবাল ফিনান্সিয়েল ক্রাইসিস যাতে নহয়, ইকনমি যাতে ষ্টেবল থাকে, সেইটো কাৰণে বেংকে কেনেকা ৰেগুলেশ্যন কৰিব লাগে। ফৰ এক্সাম্পল আমাৰ যেনেকা এতিয়া আছে কিছুমান ৰেটস আছে যিটো বেংকে ৰাখিব লাগে। ফৰ এক্সাম্পল CRR, SLR, তাৰপিছত আমাৰ বেজেল, সেইটো কাৰণে আমাৰ বেজেল নৰ্মস আছে, যোনে বেজেল নৰ্মস বিলাকে কি কৰি দিয়ে, লিষ্ট কৰি দিয়ে যে কিমান ৰেটস বেংকছ বিলাকত হ'ব লাগে, সো দ্যাট যদি কেতিয়াবা ইকনমিক ক্রাইসিস বা ফিনান্সিয়েল ক্রাইসিস হয় যাতে বেংকছ বিলাকে কি কৰিব পাৰে, কুশন হিচাপে সেইবোৰ এক্সট্ৰা পইচা দি ইকনমিক গ্ৰো কৰিবলৈ হেল্প কৰিব পাৰে। সেইটো কাৰণে বেজেল নৰ্মস বিলাক আমাৰ আনা হৈছিলে। সো BIS-ৰ এইটোৱে কাম, বেংক অফ ইন্টাৰনেশ্যনেল সেটেলমেন্টস। Next, with reference to the Trans-Pacific Partnership, consider the following statements. It is an agreement among all the Pacific Rim countries except China and Russia. It is a strategic alliance for the purpose of maritime security only. So, statement amar kuntu hobo? Number D. Basically, neither one nor two. Agreement among all the Pacific Rim countries বুলি কৈছে, all নহয় ইয়াত, 12 Pacific Rim countries. Then ইয়াত কৈছে strategic alliance for the purpose of maritime security only. অকল maritime কাৰণে নহয়, but economic karne, integrated economic area, and establish consistent rules for global investment, basically economy record related, so maritime only নহয়. Then the US আমি গম পাওঁ যে USA withdrew কৰিছে এইটো এগ্ৰিমেন্টৰ পৰা আৰু ratify কৰা নাই। সিগনেটাৰিজ কোন কোন হয়? অস্ট্রেলিয়া, ব্ৰুনেই, কানাডা, চিলি, জাপান, মালয়েছিয়া, মেক্সিকো, নিউজিল্যান্ড, পেৰু, সিঙ্গাপুৰ, ভিয়েটনাম এণ্ড সিঙ্গাপুৰ, সিহঁত কি হয় আমাৰ সিগনেটারিজ হয়। আৰু রিজন কোনটো আমি দেখিছো? প্যাসিফিক রিম কান্ট্রিজ, 12টা কান্ট্রিজ আছে। কেতিয়া সাইন কৰিলে? 4 February 2016। Next, main emphasis of OPEC, যিটো Organization of the Petroleum Exporting Countries, is on which of the following? So কিহৰ ওপৰত? আমি জানো সিহঁতে অইল এক্সপোর্ট কৰে, সো কি হ'ব আনসার আমাৰ? the production of petroleum plus সিহঁতে প্ৰাইসও কন্ট্রোল কৰে, control over prices of petroleum, both A and B. So answer is C, both A and B. OPEC কি হয়? Intergovernmental organization হয়, 13টা countries আছে, founded on 14 September 1960, ক'ত? বাগদাদ, ইৰাক, আৰু 5 signatories আছিলে, ইৰাক, ইৰাণ, কুৱেইট, সাউদি আৰবিয়া এণ্ড ভেনিজুৱেলা। OPEC হেডকোৱাৰ্টাৰ্ছ ক'ত আছে? ভিয়েনা, অষ্ট্ৰিয়া। কাটাৰ টাৰ্মিনেট কৰিছে সিহঁতৰ মেম্বাৰশ্বিপ 1 January 2019, টাৰ্মিনেট কৰিছে, শেষ কৰি দিছে মানে মেম্বাৰশ্বিপ। দেন ইকুৱেডৰো উইথড্ৰ কৰিছে কেতিয়া? 2020, ৰিচেণ্ট, যিটো 2000 ইকুৱেডৰ লাষ্ট কাণ্ট্ৰি হয়, 2020 যিটো উইথড্ৰ কৰিছে। ইণ্ডোনেছিয়া কি কৰিছে? ছাছপেণ্ড কৰিছে সিহঁতৰ মেম্বাৰশ্বিপ November 2016। Next, which bank has been established in China by BRICS countries? চাইনাত আছে এইটো, ব্ৰিক্স কাণ্ট্ৰিজে এষ্টাব্লিছ কৰিছে। এইটো কোনটো হয় আমাৰ? নিউ ডেভেলপমেণ্ট বেংক। নিউ ডেভেলপমেণ্ট বেংক, বেসিক্যালি নিউ ডেভেলপমেণ্ট বেংকৰ কাম কি? ব্ৰিক্স কাণ্ট্ৰিজক লোন দিয়া, ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা এণ্ড সাউথ আফ্ৰিকা। দেন
which of the following is not a member of the Ganga Mekong Swarnbhumi Cooperation Project? So ইয়াত answer হব Bangladesh. Bangladesh is not the signatory. কোন কোন আছে signatory? India, Lao, Vietnam. দেখিছো আমি ইয়াত মেকং গঙ্গা কোঅপাৰেশ্যন। মেকং আমি জানো সাউথ ইষ্ট এছিয়ান নেশ্যনছ, এই থাইলেণ্ড ইপিনে আছে। গঙ্গা আমাৰ ইণ্ডিয়া। is an initiative aiming to facilitate closer connection between its members. তো আমি দেখিছো যে মেকং গঙ্গা কোঅপাৰেশ্যন কাৰ কাৰ মাজত ইনিচিয়েটিভ? ইণ্ডিয়া, থাইলেণ্ড, ম্যানমাৰ, কম্বোডিয়া, লাও এণ্ড ভিয়েটনাম। মেকং হৈছে ইপিনে আছে আমাৰ থাইলেণ্ড, ম্যানমাৰ, থাইলেণ্ড, লাও, Cambodia, Vietnam, and Ganga আছে আমাৰ ইণ্ডিয়াৰ। So the four areas of cooperation under যিটো মেকং গঙ্গা কোঅপাৰেশ্যন এৰিয়াজ কি কি আছে আপোনালোকে ভালকে চাই ল'ব। এইটো টুৰিজম, কালচাৰ, এডুকেশ্যন এণ্ড ট্ৰান্সপৰ্টেশ্যন। অ'কে, চ' ইয়াত সামৰিছো আমি কি কি ডিছকাছ কৰিলো আৰু এবাৰ আমি চাই ল'ম। প্ৰথমতে আমি WTOৰ ওপৰত ডিছকাছ কৰিছো। ৱৰ্ল্ড বেংকে কি কি পাব্লিছ কৰে আৰু ৱৰ্ল্ড বেংকে কাক লোন দিয়ে, কোনবোৰ কাণ্ট্ৰিজক লোন দিয়ে, সেইবিলাক আমি চাইছো। দেন আমি চাইছো এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট বেংক, এইটো কি কৰে, মেম্বাৰ্ছ কোন কোন আছে। দেন আমি চাইছো এছিয়ান ডেভেলপমেণ্ট বেংক, দেন ইণ্টাৰনেশ্যনেল ডেভেলপমেণ্ট এছ'চিয়েশ্যন প্লাছ IBRD, collectively called World Bank. World Bankৰ আমি আৰ্মছ বা এজেঞ্চিজ বা অৰ্গেনছ বিলাক চাইছো, সিহঁতে 5টা হয়। World Bank গ্ৰুপ বুলি কয় সিহঁতক। নেক্সট আমি চাইছো গ্লোবাল ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি, এইটো বেচিকেলি ডেভেলপমেণ্টৰ কাৰণে এইটো এটা ফেচিলিটি বা স্কিম। কাৰ এইটো? ৱৰ্ল্ড বেংকৰ কাৰণে, ৱৰ্ল্ড বেংকৰ। নেক্সট ৱৰ্ল্ড ডেভেলপমেণ্ট ৰিপৰ্ট কাৰ হয়? এইটো আমাৰ IBRD। দেন not a sub-index of World Bank. Maintenance of law and order is not a sub-index of World Bank. Ease of doing business report 2020, India কিমান ৰেংকত আছিলে? 63। 2019 ত কিমান আছিলে? 77। অলৰেডি আমি দেখিছো 77। আৰু এইটো প্লেচেছটো মনত ৰাখিব, কিমান প্লেচেছ ডাউন হৈছিলে, মানে ডাউন মানে ইয়াত কিমান মানে ভাল কৰিছিলে। 63rd পজিশ্যন, 14 প্লেচেছ ডাউন। নেক্সট গ্লোবাল ইকনমিক প্ৰস্পেক্টছ, এইটো কাৰ আছিলে? ৰিপৰ্ট পাব্লিছ কৰিছিলে আমাৰ ৱৰ্ল্ড বেংক। নেক্সট ছেকেণ্ড লাৰ্জেষ্ট ইকনমি, GDP নমিনেল, USA-ৰ পিছত কোন আছিলে? চাইনা। চাইনা ছেকেণ্ড লাৰ্জেষ্ট ইকনমি ইন টাৰ্মছ অফ GDP নমিনেল। GDP PPP টাৰ্মছত চাইনা ফাৰ্ষ্ট, ইণ্ডিয়া হৈছে থাৰ্ড, GDP PPP এণ্ড GDP নমিনেল ইণ্ডিয়া ফিফথ। আমি পাৰ্চেচিং পাৱাৰ পেৰিটি আমি দেখিছো অলৰেডি, কাক বুলি কয়? যিটো আমি বিগ মেক ইণ্ডেক্স, যিটো বাৰ্গাৰৰ দাম দেখিছো, বাৰ্গাৰৰ দাম যদি ইণ্ডিয়াত 110 ৰুপিজ হয়, সেইটো আমাৰ যিটো এক্সচেঞ্জ ৰেট আছে সেইটোত হৈ যাব USA-ত ফৰ এক্সাম্পল 200 to 300 ৰুপিজ। চ' বিকজ তাত কষ্ট অফ লিভিং হাই, ষ্টেণ্ডাৰ্ড অফ লিভিং হাই, কষ্ট বেছি। চ' দেট ইজ দ্য পাৰ্চেচিং পাৱাৰ পেৰিটি ইণ্ডেক্স। নেক্সট আমি দেখিছো ইণ্টাৰনেশ্যনেল এজেঞ্চিজ বিলাকে যেতিয়া লোন দিয়ে, কেনেকা ধৰণৰ লোন দিয়ে? ছফ্ট লোন, গ্ৰাণ্টছ, টেকনিকেল এচিষ্টেঞ্চ। এগেইন IMF আমি ইয়াত দেখিছো লোনছ কাক দিয়ে? অনলি টু দ্য মেম্বাৰ কাণ্ট্ৰিজ। দেন ৱৰ্ল্ড ইকনমিক আউটলুক কাৰ হয়? IMF-ৰ পাব্লিকেশ্যন হয়। দেন আমাৰ ৰিচেণ্ট কোন ইকনমিক কাউন্সিলাৰ এণ্ড ডাইৰেক্টৰ IMF-ৰ ৰিচাৰ্চৰ ডিপাৰ্টমেণ্টৰ কোনে মানে এপইণ্টেড কৰা হৈছে? আমাৰ গীতা গোপীনাথ। দোহা ডেভেলপমেণ্ট এজেণ্ডা, এইটো কিহৰ ওপৰত? ইছ্যুজ ৰিলেটেড টু এগ্ৰিকালচাৰ, বেচিকেলি ছাবচিডিৰ ওপৰত, এগ্ৰিকালচাৰত যে ছাবচিডি দিয়ে কাণ্ট্ৰি বিলাকে, সেইটোৰ ওপৰত লৈ দোহা ডেভেলপমেণ্ট এজেণ্ডা। দেন এগ্ৰিমেণ্ট অন এগ্ৰিকালচাৰ, এইটো WTO-ৰ হয়, ৰিলেটেড টু মাৰ্কেট এক্সেছ, ডমেষ্টিক ছাপোৰ্ট এণ্ড এক্সপোৰ্ট কম্পিটিশ্যন। WTO আমি দেখিছো এষ্টাব্লিছ হৈছে 1 জানুৱাৰী 1995। ট্ৰেড এনকাৰেজ কৰে আৰু অৰিজিনেট ক'ত হৈছিলে? উৰুগুৱে ৰাউণ্ড অফ মাল্টিলেটাৰেল ট্ৰেড এগ্ৰিমেণ্টছ। আৰু ইয়াত কাৰেক্ট আনচাৰ হ'ব ইট হেজ ব্ৰট ইন লিবাৰেলাইজেশ্যন অফ ট্ৰেড। চ' হোৱাট ইজ নট ট্ৰু এবাউট WTO? নাম্বাৰ 4 statement, it has brought in liberalization of trade. Then amber box, blue box, green box, it is related to subsidies provided by the different governments. So it WTO হয়, answer WTO। আমি দেখিছো গ্ৰীণ বক্সত কি আহে?
ব্লু বক্স এণ্ড এম্বাৰ বক্সত কি আহে আমি দেখিছো গ্ৰীণ বক্সত সেইবিলাক ছাবচিডিজ আহে যোনবোৰ ডিষ্টৰ্ট নকৰে ট্ৰেড মানে হেম্পাৰ নকৰে বেনিফিট মানে একো লছ নহয় বা একো এফেক্ট নহয় কাণ্ট্ৰিজ চ' সেইবিলাক আহে গ্ৰীণ মানে গ্ৰীণ চিগনেল যিটো চ' ছাবচিডিজ বিলাক ছেফ হয় দেন এম্বাৰ বক্স ছাবচিডিজ বিলাক ছেফ ইমান নহয় চ' সেইটো কাৰণে কণ্ডিশ্যন দিয়া হৈছে যে তোমালোকে ইমানে ছাবচিডিজ দিব পাৰা চ' 10% ফৰ দ্য ডেভেলপিং কাণ্ট্ৰিজ এণ্ড 5% ফৰ দ্য ডেভেলপড কাণ্ট্ৰিজ দেন ব্লু বক্স আমি দেখিছো অ'কে ব্লু বক্সত আৰু বেছি ট্ৰেড ডিষ্টৰ্টেড ছাবচিডি আছে নেক্সট মষ্ট ফেভাৰ্ড নেশ্যন এইটো ফেভাৰ কৰিব লাগে টু অল দ্য কাণ্ট্ৰিজ এনেকুৱা নহয় যে যিকোনো এটা কাণ্ট্ৰিজ টু অল দ্য কাণ্ট্ৰিজ দেন উৰুগুৱে ৰাউণ্ড এইটো আমি দেখিছো WTOৰ লগত ৰিলেটেড G20 আমি দেখিছো নাম্বাৰ 1 আৰ্জেণ্টিনা মেক্সিকো সাউথ আফ্ৰিকা এণ্ড টাৰ্কি গ্লোবাল কম্পিটিটিভনেছ ৰিপৰ্ট গ্লোবাল জেণ্ডাৰ গেপ ট্ৰেভেল এণ্ড টুৰিজম কম্পিটিটিভনেছ ৰিপৰ্ট কোনে পাব্লিছ কৰে ৱৰ্ল্ড ইকনমিক ফ'ৰাম ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন কনভেনশ্যন ৰিলেটেড টু চাইল্ড লেবাৰ আৰু ইণ্ডিয়া চিগনেটাৰী হয় দেন ট্ৰান্স পেচিফিক পাৰ্টনাৰশ্বিপ আমি দেখিছো ইয়াত USA did not ratify এইটো মনত ৰাখিব আৰু 12টা পেচিফিক ৰিম কাণ্ট্ৰিজৰ মাজত দেন OPECৰ কি কাম প্ৰডাকশ্যন অফ পেট্ৰলিয়াম এণ্ড কণ্ট্ৰল অভাৰ প্ৰাইজেছ অফ পেট্ৰলিয়াম দেন চাইনাত আছে ব্ৰিক্স চাইনা বেচিকেলি চাংঘাইত আছে হেডকোৱাৰ্টাৰ ব্ৰিক্সৰ নিউ ডেভেলপমেণ্ট বেংক ইহঁত এষ্টাব্লিছ কৰিছে দেন গংগা মেকং স্বৰ্ণভূমি কোঅপাৰেশ্যন প্ৰজেক্ট কাৰ মাজত ইণ্ডিয়া লাও ভিয়েটনাম বাংলাদেশ নাই থাইলেণ্ড ম্যানমাৰ এইবিলাক কাণ্ট্ৰিজ আছে চ' ইয়াত সামৰিছো থেংক ইউ